বিষণ্ণতাবোৰে সুধিছিল, মুকলি আকাশৰ তলত কি পোৱা? এটি দীঘল উশাহ লৈ দুহাত মেলি কৈছিলোঁ, চোৱা, অনুভৱ কৰা তেওঁৰ সুবাস। এই আকাশৰ বিশালতাই যেন বুজি পায় মোৰ ভাল পোৱা, মোৰ যন্ত্ৰণা কাতৰ হৃদয়ৰ বেদনা। ই বুজি পায় তেওঁৰ প্ৰতি অনুভৱবোৰ, ই বুজি পায় চকুপানীৰ বোজাবোৰ, ই বুজি পায় মৃত্যুৰ প্ৰতি হ'বলৈ ধৰা আসক্তিবোৰ, ই বুজি পায় আপোনজনৰ প্ৰতাৰণাবোৰ, ই বুজি পায় আনি দিয়া লাঞ্ছনাবোৰ, ই বুজি পায় মোৰ ভগা সপোনৰ মাদকতাবোৰ। এয়াই যথেষ্ট নহয় জানো এই আকাশখন ভাল পোৱাৰ?